মজুজ আকৌ হ'ব আৰু এবাৰ হ'ব এছঅপি মতে কালি মন্ত্রী জয়ন্ত মল্ল বৰুৱাই কেবিনেটত এই কথা উল্লেখ কৰাৰ পিছত সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছত ঘোষণা কৰিছে যে মজুজ পুনৰ হ'ব ৰাজ্যত নিহিত মজুজক বৈধ ঘোষণা কৰা হৈছে কিন্তু এছঅপি অনুসৰি মজুজ হ'ব আহতগৰি ঐতিহাসিক মজুজ পৰম্পৰাগত মজুজ অনুষ্ঠিত কৰাৰ অনুমতি প্ৰদান কৰিছে ৰাজ্য চৰকাৰে মজুজ অনুষ্ঠিত কৰাত কেবিনেটে অনুমোদন জনাইছে চৰকাৰী এছঅপি মানি অনুষ্ঠিত কৰিব পাৰিব মজুজ আৰু উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মজুজত অনুমোদন জনাইছে ৰাজ্য চৰকাৰে মজুজ সন্দৰ্ভত চৰকাৰৰ সিদ্ধান্ত লোৱাৰ ৰায় দিছিল সৰ্বোচ্চ ন্যায়ালয়ে উল্লেখযোগ্য যে আহোম স্বৰ্গদেউৰ দিনৰ পৰা মাঘ বিহুত অনুষ্ঠিত পৰম্পৰাগত মজুজ বুলবুলি চৰাই যুঁজত 2014 চনত নিষেধাজ্ঞা আৰোপ কৰিছিল উচ্চতম ন্যায়ালয়ে অৱশ্যে পৰৱৰ্তী সময়ত পৰম্পৰাগত খেল সন্দৰ্ভত ৰাজ্য চৰকাৰৰ সিদ্ধান্ত লোৱাৰ ৰায় দিছিল দেশৰ সৰ্বোচ্চ ন্যায়ালয় আৰু সেই মৰ্মে যিহেতু এই ৰায় প্ৰদান কৰা হৈছে আৰু কালি ঘোষণা কৰা হৈছে এই সিদ্ধান্তৰ কথা কোৱা হৈছে কিন্তু এছঅপি মানিব লাগিব আৰু এতিয়া উৎফুল্লিত হৈ পৰিছে আমি কালিৰ দিনটোৰ পৰাই দেখুৱাই গৈছিলোঁ পোনপটীয়া সম্প্ৰচাৰত আমি দেখুৱাইছিলোঁ এই মুহূৰ্তত আমি এক ভাষ্য প্ৰথমতে আগবঢ়াই ল'ব বিচাৰিম উচ্চতম ন্যায়ালয়ে এই কথাটো কৈছিলে যিবিলাক পৰম্পৰাগত ব্যৱস্থা যিটো সংস্কৃতিৰ লগত জড়িত তেনেকুৱাবিলাকক চৰকাৰে সিদ্ধান্ত ল'ব পাৰে বুলি উচ্চতম ন্যায়ালয়ে ইয়াতে আগতে ৰায় দিছিল আৰু সেই ৰায়টোৰ ওপৰত ভিত্তি কৰি আমি কৈছোঁ যে অসমত যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে এতিয়া মহযুঁজৰ কথাটো আহিছে আহতগুৰিৰ মহযুঁজ বা নগাঁৱৰ বিভিন্ন ঠাইত এনেকুৱা মহযুঁজ যিবিলাক পৰম্পৰাগতভাৱে চলি আহিছে এতিয়া নতুনকৈ মহযুঁজ কৰাৰ কথা কোৱা নাই যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে তেওঁলোকে পৰম্পৰাটো ৰক্ষা কৰি চলি থাকিব কাৰণ এইটো আমাৰ কাৰণে এটা সংস্কৃতি আৰু এই সংস্কৃতিটো অসমৰ আহতগুৰিৰ মহযুঁজ বুলি ক'লে এটা আহোম ৰজাদিনীয়া সংস্কৃতি এটা আমি বহন কৰি আহিছোঁ ইয়াক যিহেতু কোৰ্টেও বাধা দিয়া নাই আৰু কোৰ্টে চৰকাৰক সিদ্ধান্ত ল'ব দিছিল গতিকে চৰকাৰৰ কেবিনেটে আজি সিদ্ধান্ত লৈছে যে এই মজুদ পাৰাত কোনো আপত্তি নাই কেৱল তাৰ কাৰণে এখন প্ৰপাৰ এছঅপি ওলাব সেই এছঅপিত যি ধৰণে পাতিব লাগিব যি পাৰ্মিশ্যন ল'ব লাগিব যি ধৰণৰ নীতি নিৰ্দেশনা থাকিব সেই গোটেইখিনি মানি তেওঁলোকে পালন কৰিব লাগিব সিমানেই এছঅপিখন আমি চৰকাৰে দিম আৰু সেই এছঅপিখনৰ মতে তেওঁলোকে মজুজ কৰিব লাগিব আৰু স্বাভাৱিকতে আহোমদিনীয়া পৰম্পৰা সংস্কৃতি জীয়াই ৰখাৰ স্বাৰ্থতে এনেকুৱা সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু স্বাভাৱিকতে আদৰণি জনাইছে বহুতে এই সিদ্ধান্তক আমি দুগৰাকী সাংবাদিকৰ সৈতে আমি সংযুক্ত হৈছোঁ শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আছে মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা আছে আমাৰ সৈতে প্ৰদীপ মই প্ৰথমে আপোনাৰ কাষলৈ আহিছোঁ ঐতিহাসিক ৰংঘৰৰ বাকৰিত আপোনাক দেখিবলৈ পোৱা হৈছে চৰকাৰৰ এই সিদ্ধান্তক কেনেদৰে আদৰণি জনাইছে দল সংগঠনসমূহে হয় জয়ন্ত শিৱসাগৰতো এই বিভিন্ন দল সংগঠনে এই সিদ্ধান্তক আদৰণি জনাইছে মই বৰ্তমান উপস্থিত আছোঁ এছিয়াৰ প্ৰথমখন পেভিলিয়ন খ্যাত য'ত স্বৰ্গদেউসকলে বিহুক ৰাজকীয় মৰ্যাদা দিছিলে প্ৰথম য'ত আহোম ৰাজত্বকালত প্ৰথম ইয়াত খেল ধেমালি অনুষ্ঠিত কৰিছিলে এই ৰংঘৰ বাকৰিত আৰু এই ৰংঘৰ বাকৰিত টাই আহোম যুৱ পৰিষদকে ধৰি বিভিন্ন সংগঠনসমূহে এই ৰংঘৰৰ বাকৰিত মাঘ বিহুত বিভিন্ন খেল ধেমালি অনুষ্ঠিত কৰি আহিছে বিগত সময়ছোৱাত মহ যুঁজো অনুষ্ঠিত কৰি আহিছিলে ৰংঘৰৰ এই চৌহদৰ কাষতে কিন্তু কিছু বছৰৰ পৰা যিহেতু আইনীৰ বাধ্যবাধকতা আহিছিলে তাৰপিছত ইয়াত মহ যুঁজৰ ক্ষেত্ৰত কিছু আচলতে শিথিলতা আহে মহ যুঁজ বন্ধ কৰি দিয়া হয় বৰ্তমান যি সিদ্ধান্ত লৈছে সেই সন্দৰ্ভত জানিব বিচাৰি মোৰ কাষত আছে টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সভাপতি দিগন্ত তামুলি কি ক'ব যি ঘোষণা কৰিছে জয়ন্ত মল্ল বৰুৱাই শেহতীয়াকৈ অসমত পৰম্পৰাগত মহ যুঁজ অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত যোৱাকালি অসম চৰকাৰে কেবিনেটত যি সিদ্ধান্ত গ্ৰহণ কৰিলে প্ৰথমেই আমি টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আৰু লগতে ৰংপুৰ মেলা আয়োজক সমিতিৰ তৰফৰ পৰা আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ অসমৰ মুখ্যমন্ত্ৰীগৰাকীলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি বিশ্বাস ৰাখিছোঁ যে অনাগত দিনত এই সিদ্ধান্তই আমাৰ এই লোককৃষ্টি পৰম্পৰা জীয়াই ৰখাৰ লগতে পৰ্যটনৰ এটা নতুন সম্ভাৱনতাৰ দিশে আগবাঢ়িব আমাৰ ৰংঘৰৰ বাকৰিত 1699 খ্ৰীষ্টাব্দতে স্বৰ্গদেউ চাওলুং স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনৰ পৰাই ইয়াত মহ যুঁজ হৈ আছিল যদিও পাছৰ সময়ছোৱা স্বাধীনতাৰ পাছৰ সময়ছোৱাত কিছুদিনৰ কাৰণে ই স্থিমিত হৈছিল আৰু এইবাবেই টাই আহোম যুৱ পৰিষদ আৰু ৰংপুৰ মেলা আয়োজক সমিতিয়ে বিগত 15 বছৰ ধৰি ইয়াত বিভিন্ন ধৰণৰ পৰম্পৰাগত খেল ধেমালি আয়োজন কৰি আহিছিল আৰু 2014 চনৰ জালিকাটোৰ খাৰ গৰু যুঁজক লৈ মহামান্য উচ্চতম ন্যায়ালয়ে দিয়া এটা ৰায়ৰ ভিত্তিত অসমত পৰম্পৰাগত মহ যুঁজবিলাক বন্ধ হৈ গৈছিল কিন্তু যোৱাকালি সিদ্ধান্ত সকলোকে আমাক আনন্দিত কৰিছে আৰু অনাগত দিনত এইবাৰো 14 বৰ্ষৰ বাবে ৰংপুৰ মেলা হ'ব 1 মাঘৰ তাৰিখে আৰু ইয়াত কমেও এইবাৰ 50 জোৰা মহে ইয়াত মহ যুঁজ হ'ব অনুষ্ঠিত হ'ব আৰু অসম চৰকাৰে এই আমাৰ লোককৃষ্টি আৰু পৰম্পৰাক
পুনৰ আৰম্ভ কৰাৰ ক্ষেত্ৰত যি দৃঢ় আৰু বলিষ্ঠ পদক্ষেপ ল'লে এইটো সঁচাকৈ অসম চৰকাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি শিৱসাগৰীয়া ৰাইজ যথেষ্ট উৎফুল্লিত হৈছে, আয়োজক সমিতি যথেষ্ট উৎফুল্লিত হৈছে, আমাৰ ইয়াৰ বিভিন্ন দল সংগঠন উৎফুল্লিত হৈছে। আশা কৰিছোঁ এই ম'হ যুঁজটো যি এছ অ' পিটো সাধাৰণতে আমি এছ অ' পি মানি চলা হয়, কাৰণ আমাৰ কৃষকসকলৰ, আমাৰ ম'হ পালকসকলৰ, গোৱালসকলৰ এটা বিশ্বাস আছে যদি মাঘৰ বিহুত ম'হ যুঁজোৱা নহয় তেতিয়াহ'লে বহাগত হাল জুৰিব নোৱাৰে। গতিকে আমি ইয়াত ম'হক কেতিয়াও খেতি হ'বলৈ ইয়াত গোৱালসকলে নিদিয়ে, কাৰণ এটা পৰ্যায়ত যুঁজতকৈ যদি আগবাঢ়ি যায় তেতিয়াহ'লে ম'হবিলাকক ৰখোৱাৰ এটা বিশেষ পদ্ধতি গোৱালসকলে বা ম'হপালসকলে লয়। গতিকে ইয়াত এবাৰ ম'হ যুঁজত আমি পশু চিকিৎসককে ধৰি আমাৰ অভিজ্ঞ গোৱালসকলৰ তত্ত্বাৱধানত সুন্দৰভাৱে ম'হ যুঁজ কৰা হ'ব আৰু চৰকাৰে যিধৰণৰ এছ অ' পি কৰিব সেই এছ অ' পিৰ প্ৰতি আমি সঁহাৰি জনাম। আৰু এই এছ অ' পি প্ৰস্তুত আদৰণি জনাইছে, সঁহাৰি জনাইছে দল সংগঠন তথা ৰাইজে, অসমবাসী ৰাইজে, শিৱসাগৰৰ ৰাইজেও আদৰণি জনাইছে এই সিদ্ধান্তক। আপুনি সংযুক্ত হৈ থাকক আমাৰ সৈতে প্ৰদীপ। এইবাৰ আমি মৰিগাঁওলৈ যাম, পৱন আছে আমাৰ সৈতে। পৱন, শতিকা জোৰা যি পৰম্পৰা আহোম যুগৰ, সেই পৰম্পৰা মধ্য অসম নগাঁও মৰিগাঁওতো চলি আহিছিল, শেহতীয়াকৈ চৰকাৰৰ এই সিদ্ধান্তৰ পিছত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মৰিগাঁওবাসী ৰাইজে? নিশ্চয়কৈ জয়ন্ত, যোৱা কালি আচলতে যি চৰকাৰৰ যি ঘোষণা ম'হ যুঁজ অনুষ্ঠিত হ'ব তাক লৈ উৎফুল্লিত হৈ পৰিছে মৰিগাঁওবাসী, কিয়নো মধ্য অসমৰ মৰিগাঁৱত বিভিন্ন অঞ্চলত আচলতে যি ম'হ যুঁজ, এই ম'হ যুঁজ হয়। আৰু এনেদৰে আচলতে যিসকল ম'হ পালক, ম'হ পালকসকলে তেখেতসকলে যি ম'হসমূহ সাজু কৰি ৰাখিছে, এনেদৰেই আচলতে ব্যৱস্থা গ্ৰহণ কৰিছে, দিনে নিশাই আচলতে ম'হ যিসকল মালিক তেখেতসকলে এনেদৰে খাদ্য খুৱায় বা বিভিন্ন। পৱন, কিছু সময় পিছত সংযুক্ত হ'ম, এই মুহূৰ্তত ধন্যবাদ। জিৰাফৰ সন্তান এটা হৈছিলে আৰু জিৰাফৰ সন্তানটোৰ এটা বিশেষত্ব আছিল কি, যে সন্তানটো জন্ম হোৱাৰ লগে লগে মাকে সন্তানটোক ৰিজেক্ট কৰি দিছিলে, তাৰমানে মাকে গাখীৰ খুওৱা নাছিলে আৰু মাকে সন্তানটোৰ লগত একেবাৰে অপৰিচিত হিচাপে ব্যৱহাৰ কৰিছিলে। আমাৰ বন বিভাগে লগে লগে মুম্বাইৰ পৰা, কি নাম আছিল তেখেত, তুষাৰ কুলকাৰ্ণী বুলি জিৰাফৰ ক্ষেত্ৰত বিশেষজ্ঞ এজনক লৈ আহে আৰু তেওঁ আৰু আমাৰ চিৰিয়াখানাৰ বিষয়া কৰ্মচাৰীসকলৰ যত্নত আজি জিৰাফটো সুন্দৰকৈ ডাঙৰ হৈছে, এমাহ সম্পূৰ্ণ কৰিছে আৰু প্ৰায় দৈনিক আমি 7.5 লিটাৰ কৰি গাখীৰ খুৱাই আছোঁ, লাহে লাহে গাখীৰ বাঢ়ি যাব। আৰু বৰ্তমান জিৰাফটো দেখিলে খুব বেছি মৰম লগা হৈছে, মই গাখীৰ খুৱাওঁতেও আপোনালোকে দেখিছে। আমি নামাকৰণৰ বাবে এটা আবেদন বা ৰাইজকো আমি ইনভল্ভ কৰিছিলোঁ যে কোনোবাই নাম দিব খোজে নেকি, প্ৰায় 350 নাম আমাৰ মাজত আহিছিলে আৰু আমি অলপ লটাৰী কৰি অলপ ছিলেক্ট কৰি পাৰিজাত নামটো আমি জিৰাফটোৰ কাৰণে দিলোঁ। আৰু এই পাৰিজাত নামটো ছাজেষ্ট কৰিছিলে পিয়া কলিতাই, আমিও নাজানো কোন, বাট তেখেতক মই ধন্যবাদ জনাইছোঁ যে তেখেতে দিয়া নামটোৱে আজি আমি গ্ৰহণ কৰিছোঁ। দ্বিতীয়তে আমাৰ এটা কেংগাৰু আৰু এটা ৱালাবি ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰা হোৱা নাছিলে, কাৰণ সৰু আছিল কাৰণে, আজি আমি ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰি দিলোঁ। আটাইতকৈ এই চিৰিয়াখানাখনৰ বাবে এটা আপুৰুগীয়া সম্পদ হৈ পৰিলে ওৰাং উটাং দুটা। এই খুব ক'ব গ'লে মই খুৱাওঁতে আপোনালোকে দেখিছে একেবাৰে মানুহৰ দৰে ব্যৱহাৰ কৰে। এইটো আমি শিলচৰৰ পৰা আমি তাক কোনোবাই বাহিৰৰ পৰা লৈ আহোঁতে মিজোৰাম সীমান্ত দি এই দুটা পোৱালিক আমি উদ্ধাৰ কৰিছিলোঁ। একেবাৰে সৰু আছিলে, আমাৰ চিকিৎসকসকলৰ, বিশেষকৈ আমাৰ চিৰিয়াখানা কৰ্তৃপক্ষই একেবাৰে নিজৰ সন্তানৰ দৰে সিহঁত দুটাক ডাঙৰ দীঘল কৰে। এতিয়া ডাঙৰ হ'ল, এতিয়া আমি আজিৰ পৰা ৰাইজৰ দৰ্শনৰ কাৰণে মুকলি কৰি দিছোঁ, কিন্তু অলপ তেওঁলোক যিটো জেগাত আমি থৈছোঁ তাৰ পৰা ওলাই যাওঁতে অলপ সময় ল'ব, কাৰণ কিহৰ কাৰণে তেওঁলোক অভ্যস্ত হৈ আছিল এটা ৰুম এটাৰ ভিতৰত থকা, এতিয়া লাহেকৈ আজিৰ পৰা ওলোৱা আৰম্ভ কৰিব। মই ভাবোঁ যে 10-15 দিনৰ ভিতৰৰ পৰাই ৰাইজে চাব পৰা হ'ব। গতিকে জিৰাফৰ পোৱালি এটা, ৱালাবি এটা, কেংগাৰু এটা আৰু তাৰ লগত ওৰাং উটাং
আমাৰ চিৰিয়াখানাত কেইবাটাও নতুন আপুৰুগীয়া বন্যজন্তু যোগ দিলে আৰু সেইকাৰণে মই ৰাতিপুৱাই আহি এই আনন্দৰ সময়ত চিৰিয়াখানা কৰ্তৃপক্ষৰ লগত মই আৰু বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই কিছু মধুৰ সময় কটালোঁ। চিৰিয়াখানাৰ উন্নয়নৰ বাবে আমি প্ৰায় 350 কোটি টকাৰ প্ৰকল্প এটা প্ৰস্তুত কৰিছোঁ, বিত্ত বিভাগক দিয়া হৈছে। লাহেকৈ যদি তাৰ পৰা অনুমোদন পাওঁ, আমি এই চিৰিয়াখানাখনক দেশৰ ভিতৰতে এখন ভাল চিৰিয়াখানা কৰি গঢ়ি তুলিব পাৰিম। ইতিমধ্যে যোৱা কিছুদিনত আমাৰ যথেষ্ট প্ৰচেষ্টা চলিছে আৰু আপোনালোকে আহিও গম পাইছে যে প্ৰথমবাৰ মই অহাৰ তুলনাত এতিয়া বহুতখিনি এটা ভাল পৰিৱেশ হৈছে। আজিৰ পৰা ইয়াত 2 ভেটেনাৰী ডক্টৰো পশু বিভাগে দিব আৰু লাহে লাহে আমি ভাল ভেটেনাৰী এখন ৰেস্কিউ চেণ্টাৰ এটাও ইয়াত আমি আৰম্ভ কৰিম, যাতে আঘাতপ্ৰাপ্ত বন্য জন্তুসমূহক আমি পুনৰ সংস্থাপিত কৰিব পাৰোঁ। আপোনালোকে যদি কিবা সুধিব খোজে সুধিব পাৰে। ইয়াতে গোটেইখিনি নতুনকৈ যিবিলাক আমাৰ জন্তু আছে তেওঁলোকৰ যিবিলাক এনক্লোজাৰ আছে সেইবিলাক বন্য জন্তুৰ উপযোগী কৰি গঢ়ি তুলিব লাগে। আমাৰ ইয়াত কিছুমান এনক্লোজাৰ আছে সেই ধৰণৰ বন্য জন্তুৰ বাবে যি ধৰণৰ এনক্লোজাৰ লাগিছিল তেনেকুৱা এনক্লোজাৰ নাই, বহুত এনক্লোজাৰ পুৰণি হৈ গৈছে। প্লাছ চিৰিয়াখানাখনত আমাৰ বহুত নতুন মাটি আছে, যিহেতু জন্তু এতিয়া আহিব গতিকে আমি নতুন এনক্লোজাৰ সৃষ্টি কৰিব লাগিব। প্লাছ আমাৰ ইয়াত আমি শিশু উদ্যান এখনো বনাব খুজিছোঁ, যাতে চিৰিয়াখানাত অহা ল'ৰা ছোৱালীসকলে অলপ মধুৰ সময় কটাব পাৰে। তাৰ লগত ইণ্টাৰপ্ৰিটেশ্যন চেণ্টাৰ, ভেটেনাৰী হস্পিটেল, ৰেস্কিউ চেণ্টাৰ, এটা বহুত ডাঙৰ পৰিকল্পনা এটা কিমান দূৰ কৰিব পাৰোঁ দেখা যাওক। এতিয়া আমাৰ শিলচৰ আৰু ডিব্ৰুগড়ত 2 চিৰিয়াখানা নিৰ্মাণৰ কাম প্ৰায় আৰম্ভ হওঁ অৱস্থাত আছে, কিন্তু সেই 2 এনেকুৱা চিৰিয়াখানা নহয়, তাত জন্তুবিলাক ঘূৰি থাকিব, আমি গাড়ীৰ ভিতৰেদি চাব লাগিব। তাৰমানে সেইটো অপেন জু বুলি কয়, ক্লোজ জু এখন লাগে আমাক আৰু এখন, কিন্তু তাৰ কাৰণে আমি এতিয়া আৰম্ভ কৰা নাই, কিন্তু আমি যি 2 জু হাতত লৈছোঁ সেই জু 2 অপেন জু হ'ব। তাৰমানে এটা নিৰ্দিষ্ট সীমাত জন্তুবিলাক ঘূৰি ফুৰিব আৰু আমি গাড়ী দি গৈ গৈ চাব লাগিব, বন্ধ গাড়ী দি, এইটোক অপেন জুৰ কনচেপ্ট বুলি কয়, যাতে জন্তুবিলাক প্ৰাকৃতিকভাৱে থাকিব পাৰে। 4-5 বছৰ লাগিব, এতিয়া আমাৰ টেণ্ডাৰ পৰ্যায়ত আছে। ব্যক্তিগত খণ্ডই দায়িত্ব ল'ব পাৰে জন্তুৰ প্ৰতিপালনত, চিৰিয়াখানাটোখনটো আমাৰ, কিন্তু কোনোবাই যদি আহি কয় গড়, এতিয়া IOCয়ে গড়ৰ দায়িত্ব লৈছে যে গড়কেইটাৰ প্ৰতিপালন আমি দায়িত্ব ল'ম। এতিয়া মোৰে মন গৈ আছে যে কেইটামান যদি পাৰোঁ ময়ো 1-2 জন্তুৰ দায়িত্ব লওঁ। গতিকে ৰাইজৰ সহযোগিতাটো কোনো বেয়া কথা নহয়, ৰাইজে আগবাঢ়ি আহি কোনোবাই এতিয়া ওৰাং উটাং 2 ইমান মৰম লাগে, তাৰ যদি খৰচ আমি প্ৰায় মাহত 3-4 লাখ টকা